ভূস্বৰ্গত আতংক, সন্ত্ৰাসবাদীৰ ধাৰাবাহিক আক্ৰমণ। আক্ৰমণ প্ৰতিহত কৰি অমৰনাথ যাত্ৰাৰ পূৰ্বে সন্ত্ৰাসবাদীক নাকি লগোৱাৰ লক্ষ্য কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ। নৰ্থ ব্লকত গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক। দেওবাৰে পুৱাই গৃহমন্ত্ৰী অমিত শ্বাহৰে বৈঠকত বহিল ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল, জম্মু আৰু কাশ্মীৰৰ উপ ৰাজ্যপাল মনোজ সিনহা, সেনাপ্ৰধান মনোজ পাণ্ডে, পৰৱৰ্তী সেনাপ্ৰধান উপেন্দ্ৰ দ্বিবেদী, কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লা, ইণ্টেলিজেন্স ব্যুৰোৰ সঞ্চালক তপন ডেকা, চি আৰ পি এফৰ সঞ্চালক প্ৰধান অনিশ দয়াল সিং, জম্মু কাশ্মীৰৰ আৰক্ষীৰ সঞ্চালক প্ৰধান আৰ আৰ সোৱাইনৰ লগতে গৃহ মন্ত্ৰালয়ৰ বহুকেইজন উচ্চ পৰ্যায়ৰ বিষয়া। অমৰনাথ যাত্ৰা সুকলমে সম্পন্ন কৰাৰ লক্ষ্যৰে শুকুৰবাৰে অনুষ্ঠিত হৈছিল প্ৰথমখন পৰ্যালোচনা বৈঠক। 29 জুনৰ পৰা 19 আগষ্টলৈ চলিব লগা অমৰনাথ যাত্ৰালৈ অহা প্ৰতিজন তীৰ্থযাত্ৰীৰ সুৰক্ষাৰ বাবে ফলো আপ বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ইতিমধ্যে প্ৰস্তুত হৈছে অমৰনাথ যাত্ৰাৰ ৰোডমেপ। অমৰনাথ যাত্ৰীৰ বাবে বেলতল আৰু পেহেলগাম হৈ যোৱা পথ দুটা নিৰ্দিষ্ট কৰি দিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। এই পথ দুটাৰে 5 লাখ তীৰ্থযাত্ৰীক অমৰনাথলৈ আদৰিবলৈ সাজু হৈছে সেনা আৰু নিৰাপত্তাৰক্ষী। সুৰক্ষাৰ বাবে প্ৰতিগৰাকী তীৰ্থযাত্ৰীৰ বাবে প্ৰশাসনে সাজু কৰিছে ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন কাৰ্ড, যি কাৰ্ডৰ সহায়ত সেনাবাহিনী তথা নিৰাপত্তাৰক্ষীয়ে ট্ৰেচ কৰিব পাৰিব তীৰ্থযাত্ৰীৰ লোকেশ্যন। তদুপৰি মনোবল বঢ়াবলৈ প্ৰতিগৰাকী তীৰ্থযাত্ৰীৰ বিপৰীতে 5 লাখ টকাৰ বীমাৰ ব্যৱস্থা কৰিছে কেন্দ্ৰীয় চৰকাৰে। আনকি তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া জীৱ জন্তুৰ বাবেও থাকিব 50,000 টকাৰ বীমাৰ ব্যৱস্থা। লোকসভা নিৰ্বাচনৰ পাছৰে পৰা বৃদ্ধি পোৱা সন্ত্ৰাসবাদী আক্ৰমণৰ বাবে তৎপৰ হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়। 9 জুনৰ ৰেইচি কাণ্ডৰ পাছত কাথুৱা আৰু দুদাত সেনাৰ প্ৰতি আক্ৰমণত নিহত হৈছে দুটা সন্ত্ৰাসবাদী। অৱশ্যে কাথুৱাৰ ঘটনাত দুৰ্ভাগ্যজনকভাৱে শ্বহীদ হৈছে এজন সেনা জোৱান। বিপৰীতে ৰেইচি কাণ্ডৰ মাষ্টাৰ মাইণ্ডক হত্যা কৰা বুলি চৰ্চা চলিছে পাকিস্তানৰ একাংশ ইউটিউবাৰৰ ভিডিঅ'ত। দেশত তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ পাছত অমৰনাথ যাত্ৰা সুকলমে অনুষ্ঠিত কৰিবলৈ বিশেষ তৎপৰতা লৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে, যাৰ বাবে অমিত শ্বাহৰ নেতৃত্বত অনুষ্ঠিত হৈছে দুখন উচ্চ পৰ্যায়ৰ বৈঠক। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ভূস্বৰ্গত আতংক, সন্ত্ৰাসবাদীৰ ধাৰাবাহিক আক্ৰমণ। আক্ৰমণ প্ৰতিহত কৰি অমৰনাথ যাত্ৰাৰ পূৰ্বে সন্ত্ৰাসবাদীক নাকি লগোৱাৰ লক্ষ্য কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ। নৰ্থ ব্লকত গৃহমন্ত্ৰী অমিত শ্বাহৰ উচ্চ পৰ্যায়ৰ বৈঠক। দেওবাৰে পুৱাই গৃহমন্ত্ৰী অমিত শ্বাহৰে বৈঠকত বহিল ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল, জম্মু আৰু কাশ্মীৰৰ উপ ৰাজ্যপাল মনোজ সিনহা, সেনাপ্ৰধান মনোজ পাণ্ডে, পৰৱৰ্তী সেনাপ্ৰধান উপেন্দ্ৰ দ্বিবেদী, কেন্দ্ৰীয় গৃহ সচিব অজয় ভাল্লা, ইণ্টেলিজেন্স ব্যুৰোৰ সঞ্চালক তপন ডেকা, চি আৰ পি এফৰ সঞ্চালক প্ৰধান অনিশ দয়াল সিং, জম্মু কাশ্মীৰৰ আৰক্ষীৰ সঞ্চালক প্ৰধান আৰ আৰ সোৱাইনৰ লগতে গৃহ মন্ত্ৰালয়ৰ বহুকেইজন উচ্চ পৰ্যায়ৰ বিষয়া। অমৰনাথ যাত্ৰা সুকলমে সম্পন্ন কৰাৰ লক্ষ্যৰে শুকুৰবাৰে অনুষ্ঠিত হৈছিল প্ৰথমখন পৰ্যালোচনা বৈঠক। 29 জুনৰ পৰা 19 আগষ্টলৈ চলিব লগা অমৰনাথ যাত্ৰালৈ অহা প্ৰতিজন তীৰ্থযাত্ৰীৰ সুৰক্ষাৰ বাবে ফলো আপ বৈঠকত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। ইতিমধ্যে প্ৰস্তুত হৈছে অমৰনাথ যাত্ৰাৰ ৰোডমেপ। অমৰনাথ যাত্ৰীৰ বাবে বেলতল আৰু পেহেলগাম হৈ যোৱা পথ দুটা নিৰ্দিষ্ট কৰি দিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। এই পথ দুটাৰে 5 লাখ তীৰ্থযাত্ৰীক অমৰনাথলৈ আদৰিবলৈ সাজু হৈছে সেনা আৰু নিৰাপত্তাৰক্ষী। সুৰক্ষাৰ বাবে প্ৰতিগৰাকী তীৰ্থযাত্ৰীৰ বাবে প্ৰশাসনে সাজু কৰিছে ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন কাৰ্ড, যি কাৰ্ডৰ সহায়ত সেনাবাহিনী তথা নিৰাপত্তাৰক্ষীয়ে ট্ৰেচ কৰিব পাৰিব তীৰ্থযাত্ৰীৰ লোকেশ্যন। তদুপৰি মনোবল বঢ়াবলৈ প্ৰতিগৰাকী তীৰ্থযাত্ৰীৰ বিপৰীতে 5 লাখ টকাৰ বীমাৰ ব্যৱস্থা কৰিছে কেন্দ্ৰীয় চৰকাৰে। আনকি তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া জীৱ জন্তুৰ বাবেও থাকিব 50,000 টকাৰ বীমাৰ ব্যৱস্থা। লোকসভা নিৰ্বাচনৰ পাছৰে পৰা বৃদ্ধি পোৱা সন্ত্ৰাসবাদী আক্ৰমণৰ বাবে তৎপৰ হৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে। 9 জুনৰ ৰেইচি কাণ্ডৰ পাছত কাথুৱা আৰু দুদাত সেনাৰ প্ৰতি আক্ৰমণত নিহত হৈছে দুটা সন্ত্ৰাসবাদী। অৱশ্যে কাথুৱাৰ ঘটনাত দুৰ্ভাগ্যজনকভাৱে শ্বহীদ হৈছে এজন সেনা জোৱান। বিপৰীতে ৰেইচি কাণ্ডৰ মাষ্টাৰ মাইণ্ডক হত্যা কৰা বুলি চৰ্চা চলিছে পাকিস্তানৰ একাংশ ইউটিউবাৰৰ ভিডিঅ'ত। দেশত তৃতীয়বাৰলৈ নৰেন্দ্ৰ মোদীৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ পাছত অমৰনাথ যাত্ৰা সুকলমে অনুষ্ঠিত কৰিবলৈ বিশেষ তৎপৰতা লৈছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে, যাৰ বাবে অমিত শ্বাহৰ নেতৃত্বত অনুষ্ঠিত হৈছে দুখন উচ্চ পৰ্যায়ৰ বৈঠক। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।